কমিউনিটিৰ মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু লৈ আহিছো এটি সুন্দৰ ভিডিঅ' ফ্ৰেণ্ডছ মন কৰিছেনে মই এযোৰ কাপোৰ পিন্ধি আছো এযোৰ হৈছে ফেব্ৰিক কৰা কাপোৰ বৰ্ডাৰ সম্পূৰ্ণ বৰ্ডাৰ দি পেলে মানে ফেব্ৰিক কৰিছো আৰু কি ধৰণে কৰিছো তাৰ এটি ভিডিঅ' লৈ আহিছো ফ্ৰেণ্ডছ এই কাপোৰযোৰ মই কৰা 10 বছৰ হ'ল আৰু পেলাই থওঁতে 10 বছৰ কেনে গ'ল ক'ব নোৱাৰো আৰু অকণমান কাম বাকি আছিল আৰু কৰি শেষ কৰিলো আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰো বুলি ভাবিছো ফ্ৰেণ্ডছ প্ৰথমতে কৈলো এই কাপোৰযোৰ কৰিবলৈ আপোনালোকক কি লাগিব এতিয়া ফ্ৰেণ্ডছ চাকচোন এই কাপোৰযোৰ কৰিবলৈ আপোনালোকে ল'ব এনেকুৱা এখন কটনৰ চাদৰ পিওৰ কটন চাদৰ ল'ব যদি মাৰ থাকে তেনেহলে ধুই পেলে ইস্ত্ৰি কৰি ল'ব যদি মাৰ নাথাকে তেনেহলে নুধুলেও একো নাই কিন্তু ধুই ল'লে বেছি এটা পেন আৰু ল'ব কাৰ্বন পেপাৰ যিসকলে ডাইৰেক্ট আঁকিব নোৱাৰে তেওঁলোকে কাৰ্বন পেপাৰ ইউজ কৰিব পাৰে ইয়াত তিনিটা ৰঙৰ কাৰ্বন পেপাৰ আছে হোৱাইট যেহেতু যিকোনো কালাৰে ইয়াত নীলা ৰঙৰ কাৰ্বন পেপাৰ দি আঁকি ল'ব পাৰিব তাৰপিছত ৰঙৰ কথালৈ আহো ৰং আমাক লাগিব দুটা এয়া ৰেড কালাৰ লৈছো এটা ৰেড পাৰ্ল কালাৰ এটা ৰেড এনে নৰ্মেল ৰেড কালাৰটো যিটো আমি বজাৰত কিনিবলৈ গ'লে ফেব্ৰিকৰ কালাৰ পাৰ্ল কালাৰ আৰু এটো মানে চিকনা এটা থাকে এটো চিকনা থাকে এই দুইটা কালাৰ ইউজ কৰিম ফুলপাহত আৰু ইয়েলৰ লৈছো দুটা কালাৰ এটা লৈছো পাৰ্ল মানে গোল্ডেন ইয়েলো এটা লৈছো লাইট ইয়েলো কালাৰ আৰু ঠিক সেই ধৰণে সেউজীয়াৰো লৈছো দুটা কালাৰ এটা ইয়া সেউজীয়া ৰং এটা নৰ্মেল যেটো গ্ৰীন কালাৰ আৰু এটো লৈছো পাৰ্ল গ্ৰীন ইয়াত অলপ ডিপ গ্ৰীন আছে পাৰ্ল ইয়াত চিকনা এটা আছে আৰু লৈছো এইকেইটা ৰং আপোনালোকে মন কৰিব এইকেইটা ৰঙে গুটেই কাপোৰযোৰ কৰিছো তাৰ পিছত লৈছো 3D আউটলাইনাৰ এডাল হৈছে কোলা 3D আউটলাইনাৰ আৰু এটো হৈছে গ্লিটাৰ এটা সেউজীয়া গ্লিটাৰ লৈছো আপোনালোকে আৰু ইউজ কৰিব পাৰে ব্ৰাছ লৈছো দুডাল এডাল লৈছো ফ্লেট 4 নম্বৰ 4 নম্বৰ ফ্লেট ব্ৰাছ এডাল আৰু এডাল লৈছো মিহি মানে কে 0 সাইজৰ এডাল ব্ৰাছ লৈছো আৰু লৈছো এটা আঠা এটো এই আঠাটো লৈছো আৰু কেটেমান লৈছো পাথৰ এয়া আপোনালোকে মন কৰিছে কাপোৰজোৰত মই শেষত পাথৰ লগাই দিছো এই কাপোৰজোৰ যেতিয়া কৰি আছিল তেতিয়া মোৰ ভিডিঅ' কৰা নাছিল যেহেতু 10 বছৰ হ'ল কাৰণ ভিডিঅ' মানে ইউটিউব খোলা মাত্ৰ 2 বছৰ হোৱাই নাই আৰু কাপোৰজোৰ বহুত দিনৰ আগৰ পৰা মই ফেব্ৰিক কৰি আহি আছিল কিন্তু ফেব্ৰিক যেহেতু দি আছো এই কাপোৰজোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ মন গ'ল সেইকাৰণে মই বেলেগ এখন চাদৰত আপোনালোকক কেনে ধৰণে কৰিছো অকণমান আৰহি দিও মানে আভাস দিও আপোনালোকেও যাতে এই কাপোৰজোৰ কৰি পেলাই গৰম দিনত ধুনীয়াকৈ পিন্ধিব পাৰে তেনেহলে ফ্ৰেণ্ডছ দেৰি নকৰি আহকচোন কি ধৰণে মই মানে ফেব্ৰিকটো কৰিলো কেনেকৈ কৰিলো তাৰ অকণমান শ্বেয়াৰ কৰো আৰু আপোনালোককো শিকাই দিও আপোনালোকে গৰম দিনত এই ধৰণৰ এযোৰ কাপোৰ ধুনীয়াকৈ কৰি পিন্ধিব পাৰিব আৰু ফ্ৰেণ্ডছ এটা কথা মন কৰকচোন এই কাপোৰজোৰত যে মই তিনিটা ৰং ব্যৱহাৰ কৰিছো ইয়াত এটো সেউজীয়া ৰঙৰ ব্লাউজো আপোনালোকে পিন্ধিব পাৰিব ৰঙাও পিন্ধিব পাৰিব গোল্ডেন পিন্ধিব পাৰিব তাৰপিছত সেউজীয়া পিন্ধিব পাৰিব তেতিয়া এইকেইটা গোটেইকেইটা কাপোৰ ৰঙৰ যদি ব্লাউজ পিন্ধিব পাৰিব আপোনালোকে সেইকাৰণে কেইবাটাও ৰং ব্যৱহাৰ কৰিছো যিহেতু বগা কাপোৰ ৰঙা দীঘল হাতৰ ব্লাউজ পিন্ধিলেও খুব ধুনীয়া লাগিব মই পিন্ধো কেতিয়াবা গৰম দিনত আৰু এনেকুৱা সৰু অনুষ্ঠান নামঘৰ দিলৈ এনেকুৱা বগা কাপোৰ কোমল কাপোৰ গৰমত পিন্ধিবলৈ ভাল লাগে কাৰণে আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলো তেনেহলে ফ্ৰেণ্ডছ আহকচোন মই কি ধৰণে কৰিছো এতিয়া ফ্ৰেণ্ডছ এই ধৰণে এই চাদৰখনত মই আঁকি লৈছো পেন এটা দি আৰু আঁকি লোৱাৰ পিছত এয়া প্ৰথমতে ৰেড কালাৰটো লৈ লৈছো আমাৰ ৰেড কালাৰ দি মিহি ব্ৰাছডালেৰে সৈতে সেই ফুল কেইপাহত দি দিছো এই ৰেডৰ লগতে মই অলপ পাৰ্ল কালাৰ মিলাই দিম আৰু দুইটা ৰেড একেলগে মিলাই পেলাই ফুলপাহ সম্পূৰ্ণ কৰিম একেবাৰে সহজ একো ইয়াত মই বিশেষ শেডিং দিয়া নাই মাত্ৰ হালধীয়া ফুলপাহত অকমান শেডিং দিছিলো আৰু এয়া সেকশন পাৰ্ল কালাৰটো ইউজ কৰিছো আৰু এই ধৰণে সম্পূৰ্ণ ফুলপাহ কৰি উলিয়াম যেহেতু মই চাদৰখন সম্পূৰ্ণ কৰিয়ে থৈছো আগতে আপোনালোকক শিকাবৰ কাৰণে আপোনালোকে কেনেকৈ কৰিছো চাব জানিব মানে পাৰক বুলিয়ে মই আকৌ এবাৰ আপোনালোকক কৰি দেখুৱালো এয়া সেকশন পাৰ্ল কালাৰটো দি দিয়াৰ লগে লগে এটা চিকনা আহি গ'ল ফ্ৰেণ্ডছ ইয়াতে হোৱাইট কালাৰ মাজত ইউজ কৰি অকণমান শেডিং দিব পাৰে আপোনালোকৰ ইচ্ছাৰ কথা তেতিয়া বেছি ধুনীয়া হ'ব আৰু ঠিক সেইদৰে এনেকৈ ৰঙা ফুলপাহ দুই পাহতে আমি কমপ্লিট কৰিলো আৰু কাখৰ যিটো সৰু সৰু ফুলবিলাক কৰিছিলো তাতে অলপ হোৱাইট মিলাই পেলাই আৰু ৰেড আৰু হোৱাইট ব্ৰাছডালতে মিলাই এনেকৈ খালি লগাই দিছিলো আৰু এনেকৈ সৰু ফুলখিনি কাখত কৰি লৈছিলো এয়া চাওক আৰু কাখত যে ফুলৰ থোপাটো দেখিছে এতিয়া ফুলি থকা কৃষ্ণচূড়া ৰাধাচূড়া কিমান ধুনীয়া লাগে চাওকচোন ফুলপাহ মই কাখতে লৈ পেলাই চাই ফেব্ৰিক কৰি আপোনালোককো দেখুৱাইছো
আৰু এয়া চাওক কাখত আকৌ এয়া মই হোৱাইট আৰু ৰেড মিলাই পেলাই সৰু সৰু ফুলখিনি এই ধৰণে সহজতে কৰি লৈছিলোঁ হালধীয়া ফুলপাহ কৰিবৰ কাৰণে প্ৰথমতে এয়া লৈছোঁ মই দেখুৱাইছোঁ আপোনালোকক গোল্ডেন য়েল্লো কালাৰ ইউজ কৰিছিলোঁ প্ৰথমতে গোল্ডেন য়েল্লো কালাৰ মিহি ব্ৰাছডালেৰে এই ধৰণে ইউজ কৰিলোঁ তাৰ ওপৰত লাইট য়েল্লো কালাৰটো অকণমান শেডিং কৰি পেলাই দি দিম আপোনালোকে চাই থাকিলে ধুনীয়াকৈ গম পাব মই কি ধৰণে চাদৰখন সম্পূৰ্ণ কৰিলোঁ আৰু চাই থাকক ফ্ৰেন্ডছ এইদৰে কৰাৰ পিছত আমি লাইট য়েল্লো কালাৰটো ইয়াৰ ওপৰত অকণমান এয়া শেডিং কৰি দিছোঁ যাতে আৰু অকণ ধুনীয়া উজ্জ্বল হয় এই ধৰণে দিব পাৰে আৰু দুটা য়েল্লো কালাৰ ইয়াত ইউজ কৰিলোঁ আৰু 3D যিটো আউটলাইনাৰ দেখুৱাইছিলোঁ ক'লা ৰঙৰ সেইটো ক'লা ৰঙৰ 3D আউটলাইনাৰেদি সেয়া অকণমান জিলিকিবৰ কাৰণে মই এয়া ৰঙা ফুলপাহৰ কাষে কাষে ধুনীয়াকৈ দি দিছিলোঁ আৰু এনেকৈ গোটেই চাদৰখন কমপ্লিট কৰিছিলোঁ ইয়াতে বহুত কাম কৰিব পাৰি আপোনালোকে এটা ফুল যদি কৰোঁ বুলি ভাবে বিভিন্ন ধৰণৰ কাম ইয়াত ওলাব কিন্তু মই বৰ বিশেষকৈ কৰা নাই যিহেতু সিম্পলকৈ কৰিছিলোঁ পাটৰ কাপোৰত কৰিলে যথেষ্ট কষ্ট কৰিবলৈ মন যায় কটন চাদৰ যিহেতু ইমান এটা কষ্ট কৰাও নাছিলোঁ এই ধৰণে মই সহজতে এই চাদৰখন কৰি উলিয়াইছিলোঁ ঠিক সেইদৰে পাটৰ অংশসমূহ এয়া মই ইয়াতো যিটো আমাৰ সেউজীয়া ৰং এটো পাৰ্ল কালাৰ হয় এটা চিকনা আছে এই ৰংটো দিয়ে মই মাজত ফিল আপ কৰিছিলোঁ আৰু অকণ ইটো গ্ৰীনো দিব পাৰে ইচ্ছা কৰিলে মই মাজে ইউজ কৰিছিলোঁ সেইটো গ্ৰীনো ইয়াতে দেখুৱা নাই আপোনালোকে দি ল'ব পাৰিব আৰু ঠিক সেই ধৰণে মই ইয়াতে যিটো গ্লিটাৰ ব্যৱহাৰ কৰিছোঁ সেউজীয়া ৰঙৰ সেই গ্লিটাৰটো কাষে কাষে ফুলৰ পাতৰ কাষে কাষে দি পেলাই এনেকৈ চাদৰখন সম্পূৰ্ণ কৰি উলিয়াইছিলোঁ আৰু কি চমকিখিনি কেনেকৈ লগাইছোঁ দেখুৱাম বাৰু এয়া চাওক ফ্ৰেন্ডছ আমাৰ চাদৰখন প্ৰায় হৈ গৈছে মাজে মই অকণমান ক'ৰবাত কোনোবাটো পাহত য়েল্লো কালাৰো ইউজ কৰিছিলোঁ ঠিক সেইদৰে মেখেলাখনতো কৰিছোঁ আৰু এটা কাষতে ছাইড পটি এটা লগাই দিছিলোঁ কাপোৰযোৰ 10 বছৰ আগতে কৰিছিলোঁ যদিও ইয়াত তেতিয়া মই এয়া চমকি ব্যৱহাৰ কৰা নাছিলোঁ এতিয়া আকৌ এয়া আঠা লগাই পেলাই চমকিখিনি ব্যৱহাৰ কৰি দিয়াৰ লগে লগে কাপোৰযোৰে আকৌ নতুন ৰূপ এটা পালে আৰু এয়া চাকচোন চমকি ব্যৱহাৰ নকৰিছিলোঁ তাত মই য়েল্লো ফুট দি থৈছিলোঁ আৰু এতিয়া মই পুনৰ আকৌ এয়া চমকি কিনি আনি আকৌ ইয়াত এটা লগাই দিয়াৰ লগে লগে এটা নিউ লুক আহিলে আৰু কাপোৰযোৰ আকৌ ধুনীয়া হৈ পৰিল আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ আৰু এই ধৰণে আপোনালোকে বেলেগ কালাৰৰ চমকি ইউজ কৰিব পাৰে ইয়াতে য়েল্লো কালাৰৰ চমকি বা বেলেগ ধৰণৰ পাথৰ লগাই দিলে দেখিবলৈ আৰু ধুনীয়া হ'ব মই ৰেডেই দিছোঁ বেছিকৈ পাথৰ দিলেও দেখিবলৈ বেয়া লাগে সেইকাৰণে এটা পাথৰ মই এনেকৈ মাজে ইউজ কৰিছিলোঁ আৰু চাওকচোন আমাৰ কাপোৰযোৰ কমপ্লিট হৈ গৈছে ফ্ৰেন্ডছ এইদৰে সম্পূৰ্ণকৈ আপোনালোকক পিন্ধি দেখুৱালোঁ আৰু নিজে এই ধৰণে এমব্ৰইডাৰিঙে হওক ফেব্ৰিকেই হওক কিবা এটা কৰি পিন্ধি ল'লে নিজে কৰি লোৱা কাম ভাল লাগে নহয় জানো আৰু এটা বেলেগ ব্লাউজৰ লগতো আপোনালোকক পিন্ধি দেখুৱাইছোঁ আপোনালোকৰ কেনে লাগিছে ক'বলৈ নাপাহৰিব আৰু এটা কথা মনত ৰাখিব যেতিয়া আমি ফেব্ৰিক কৰোঁ তেতিয়া 24 ঘণ্টা শুকোৱাৰ পিছত উল্টাকৈ লৈ পেলাই প্ৰেছ কৰি ইস্ত্ৰি কৰি দিয়াৰ পিছত আমাৰ ৰংবোৰ ধুনীয়া হয় মানে থাকি যায় ৰংবোৰ তেনেকৈ আপোনালোকে ইস্ত্ৰি কৰি ল'ব আৰু এয়া চাওকচোন মই বেলেগ এটা ব্লাউজৰ লগতো আপোনালোকক পিন্ধি দেখুৱাইছোঁ ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে তেনেহলে লাইক কৰিব কমেন্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু নতুন কাম লৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ